This lockdown has made people do new things, find alternate livelihood options while keeping oneself busy. Rajiv Kaur is a well-known artist in the Assamese film and TV space. He is better known for his performances as a comedian in films like Ahetuk and Kadambari and TV series Khichdi. But comic performances have definitely taken a backseat now. Rajiv is spending his time doing something he always wanted to do and loved, getting into the wonderful world of handicrafts. নিজকে মানে জীবনটো কি বস্তু বুঝি পাব ইয়াত এই ইয়াতকৈ ভাল সুবিধা কোনো নাপায় আৰু এনেকুৱা আৰু কোনো লকডাউন ভৱিষ্যত হ'ব যে আমি নাজানো কিন্তু এই লকডাউনে নিজকে সংশোধন কৰিব লাগে ডাঙৰ কথা এইবোৰ কাম কৰিলে মনটো ফুটি লাগে মনটো খুব ভাল লাগে এবাৰ যেতিয়া এইটো বেগটো মই বনাই আছো হৈ যোৱাৰ পিছত মোৰ ইমান ভাল লাগিব সেই ফুটিটো ডাঙৰ কথা ভিতৰত সোমাই থাকি লকডাউনত মন মাৰি থকাতকৈ এই কৰোণা আহিছে মৰুৱে এনেই জীৱনে এনেকুৱা এটা ভাৱ হৈ থকাতকৈ এইবোৰ কৰিলে ক্ৰিয়েটিভ বস্তুবিলাক কৰিলে মনটো আনন্দৰে ভৰি পৰে আৰু সেইটোৱে আমাক কি কৰে জীৱনটো দীৰ্ঘায়ু কৰিব হয়নে নহয় His wife too is not wasting time sitting at home idle. She is stitching up lovely dresses and other garments. মই কওঁ যে নিজৰ জন্মভূমিৰ দৰে ভাল ঠাই কতো নাই গতে তেওঁ অনুৰোধ কৰোঁ যে তোমাৰ আৰু উভতি যাব নালাগে হয়তো অহা নাছে এই লকডাউন এটা সুবিধা দিছে ঘূৰি আহিব কাৰণে ঘৰলৈ হোম চুইট হোম গতিকে ঘৰলৈ সকলো উভতি আছে নিজৰ ঘৰটোৰ কাৰণে নিজৰ ঘৰখনৰ কাৰণে মানুহ কিমান হাজাৰ হাজাৰ কিলোমিটাৰ খোজকাঢ়ি আহিছে নিজৰ ঘৰখনৰ কাৰণে গতিকে বাহিৰত যিমানে যিমানে ৰাজসুখ নাথাকক কিয় নিজৰ প্ৰজা ঘৰ নহওক কিয় সেই ঘৰ সেই মা সেই আই পিতাই নিজৰ আপোন ঠাই জন্মভূমিত আকৰ্ষণ হ'ব গতিকে সেই তাত আমি বিভিন্ন বিভিন্ন কাম কৰক কথা নাই অকলে নহয় পাঁচ দহজন মিলাওক এতিয়া চৰকাৰী মাটি এতিয়া নদীৰ পাৰত পলহ পৰা মাটি অজস্ৰ আছে এতিয়া সৰিয়হ টাইমত সৰিয়হ খেতি কৰা একে সমবায় খুলি বোলে মৰাঠাৰী কিবা কৰা আজিকালি একে মৰাপাতৰ খেতি টিচি খেতি বিভিন্ন ধৰণৰ মাটি অজস্ৰ পৰি আছে মাটি মাটিৰ অভাৱ নাই এতিয়া চৰকাৰে আজিকালি কিবাও দিয়ে ট্ৰেক্টৰো দিয়ে পাৱাৰ টিলাৰ দিয়ে ছাবচিডিত সেইবিলাক লওক কৰক না ফ্ৰম ওৱান ক্ৰিয়েটিভ ফিল্ড টু আনাদাৰ আৰ্টিষ্ট লাইক ৰাজীৱ আৰ স্পেণ্ডিং টাইম ডিউৰিং দ্য লকডাউন বিং ক্ৰিয়েটিভ এণ্ড হেপ্পী